নার্সৰ ইন্টারভিউ তারিখ ঘোষণা কৰিছে। এই ভিডিওৰ জৰিয়তে জনাই দিয়া হ'ব নার্সৰ ইন্টারভিউ কেতিয়া হ'ব, কত হ'ব, লগতে জনাই দিয়া হ'ব কিমানজন এপ্লিকেন্টে নার্সৰ যিটো ইন্টারভিউ হ'ব সেই ইন্টারভিউত পার্টিসিপেট কৰিব পাৰিব। এই ভিডিওৰ জৰিয়তে সম্পূৰ্ণ ডিটেইলছ জনাই দিয়া হ'ব, ভিডিওটো স্কিপ নকৰিব। আৰু যিসকলে এতিয়ালৈকে চেনেলটো সাবস্ক্রাইব কৰা নাই তেওঁ সাবস্ক্রাইব কৰক, লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক। আৰু যিসকলে GNM বা BSc নার্সিং পঢ়িব বিচাৰিছে এই ভিডিওটো সম্পূৰ্ণ চাই থাকক। এই ভিডিওৰ জৰিয়তে কিছুমান ইম্পৰ্টেণ্ট ডিটেইলছ জানিব পাৰিব। এতিয়া জনাই দিয়া হ'ব কি নার্সৰ ইন্টাৰভিউৰ তাৰিখ ঘোষণা কৰিছে। NSMৰ আণ্ডাৰত ষ্টাফ নার্সৰ পোষ্ট মুকলি হৈছিল, সেই ষ্টাফ নার্সৰ ইন্টাৰভিউৰ তাৰিখ ঘোষণা কৰিছে। টোটেল পোষ্ট আছিল 67 ষ্টাফ নার্সৰ, আৰু NSMত টোটেল পোষ্ট মুকলি হৈছিল 871, তাৰ ভিতৰত ষ্টাফ নার্সৰ পোষ্ট আছিল 67। এই 67 পোষ্টত যিসকল কেণ্ডিডেট এপ্লাই কৰিছিল সেইসকল কেণ্ডিডেটৰ এতিয়া ইণ্টাৰভিউ হ'ব। এই ষ্টাফ নার্সৰ পোষ্টত আবেদন কৰিবলৈ GNM বা BSc নার্সিং পাছ কৰা হ'ব লাগে, তাৰ পিছতহে ষ্টাফ নার্সৰ পোষ্টত আবেদন কৰিব পাৰে। ইয়াতে চালক GNM বা BSc নার্সিং পাছ কৰি যেতিয়া জব পাব কেণ্ডিডেট চেলাৰি কিমানকৈ পাব ইয়াতে উল্লেখ কৰিছে 18,000, অৰ্থাৎ 18,000কৈ প্ৰত্যেক মাহত পাব। এই চেনেলৰ জৰিয়তে যিবিলাক মেডিকেল কোৰ্চৰ খবৰ দিয়া হয় যেনে NM, GNM, BSc নার্সিং বা পেৰামেডিকেল কোৰ্চৰ খবৰ দিয়া হয়, সেই কোৰ্চ অনুসৰি যেতিয়া আকৌ জব ওলাই অৰ্থাৎ ভেকেঞ্চি ওলাই তেতিয়া কেণ্ডিডেটক জনাই দিয়া হয়। যেতিয়া ষ্টাফ নার্সৰ ভেকেঞ্চি ওলাইছিল তেতিয়া কিন্তু এপ্লিকেণ্টক জনাই দিয়া হৈছিল, তেতিয়া বহুত এপ্লিকেণ্টে ফৰ্ম ফিল আপ কৰিছিল। আৰু ফৰ্ম ফিল আপ হৈছিল জুলাই মাহৰ 30 তাৰিখৰ পৰা, আৰু লাষ্ট ডেট আছিল আগষ্টৰ 20 তাৰিখ। এই সময়ৰ ভিতৰত যিসকলে এপ্লাই কৰিছিল সেইসকল কেণ্ডিডেটৰ এতিয়া ইণ্টাৰভিউ হ'ব। এতিয়া জনাই দিয়া হ'ব ইণ্টাৰভিউত কিমানজন প্ৰাৰ্থীয়ে মানে এপ্লিকেণ্টে পাৰ্টিচিপেট কৰিব পাৰিব। ইয়াতে চালক 2437 এপ্লিকেণ্টে পাৰ্টিচিপেট কৰিব পাৰিব। এতিয়া ইণ্টাৰভিউৰ ডিটেইলছখিনি জনাই দিয়া হ'ব। ইণ্টাৰভিউ কেণ্ডিডেটৰ অনলাইনত হ'ব, জুম প্লেটফৰ্মৰ জৰিয়তে হ'ব, আৰু যাৰ যিটো ৰেজিষ্টাৰ মোবাইল নাম্বাৰ আছিল সেই মোবাইল নাম্বাৰত লিংক পঠাই দিব। তাৰপিছত ইয়াতে উল্লেখ কৰিছে ইণ্টাৰভিউ কেতিয়া হ'ব, ইণ্টাৰভিউৰ তাৰিখ ঘোষণা কৰিছে, ইয়াতে তাৰিখটো মেনশ্যন কৰি দিছে 14 তাৰিখৰ পৰা 19 তাৰিখলৈকে হ'ব ইয়াতে উল্লেখ কৰিছে। আৰু ইয়াতে ৰোল নম্বৰ ৱাইজ উল্লেখ কৰিছে 14 তাৰিখত কিমান ৰোল নম্বৰৰ পৰা ষ্টাৰ্ট হ'ব ইয়াতে উল্লেখ কৰিছে 100ৰ পৰা 400ৰ ভিতৰত। তাৰপিছত 15 তাৰিখত কোনবিলাক কেণ্ডিডেট পাৰ্টিচিপেট কৰিব পাৰিব ইয়াতে উল্লেখ কৰিছে 401ৰ পৰা 800ৰ ভিতৰত। আৰু যাৰ যিটো ৰেজিষ্টাৰ নাম্বাৰ আছিল মোবাইল সেই নাম্বাৰত কিন্তু লিংক পঠাই দিব। আৰু ইয়াতে ৰিপৰ্টিং টাইম 10:30 কিন্তু ৰিপৰ্ট জনাব লাগিব, যিটো লিংক দিব সেই লিংকত ক্লিক কৰি কেণ্ডিডেটৰ ৰিপৰ্ট জনাব লাগিব। আৰু ইণ্টাৰভিউ আৰম্ভ হ'ব 11টাৰ পৰা ইয়াতে উল্লেখ কৰিছে। এতিয়া জনাই দিয়া হ'ব এই লিষ্ট লগতে ইণ্টাৰভিউৰ যিখন লিষ্ট আহিছে কেণ্ডিডেটৰ লিষ্ট আহিছে সেই লিষ্ট কেনেকৈ ডাউনলোড কৰি চাব পাৰিব ডিটেইলছখিনি জনাই দিয়া হ'ব। ডাউনলোড কৰিবলৈ কাম কৰিব এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি এই পেজৰ তলত আহিব। ইয়াতে চেলেক ইণ্টাৰভিউ নটিচ আছে আৰু ছিলেক্টেড কেণ্ডিডেট লিষ্ট আছে, ইয়াতে ক্লিক কৰিলেই ডাউনলোড কৰি চাব পাৰিব। এতিয়া কাম কৰক, এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি চেক কৰক।